নমস্কাৰ গাইজ, মই আগৰ যিটো ভিডিঅ'ত হৰিনাম দিছিলোঁ তেখেতসকলক আমন্ত্ৰণ কৰি আনিছে। এতিয়া আৰু এটা হৰিনাম আপোনালোকে আদৰি লোৱাৰ বাবে মই আকৌ এটা হৰিনাম আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ। তেখেতসকলে আৰম্ভ কৰিব, এয়া চাওক তেখেতসকলে কি সুন্দৰভাৱে হৰিনাম গাই আছে।
আছিলে। যদি ভিডিওটো চাই ভাল পালে লাইক কমেন্ট শেয়ার কৰিব সাবস্ক্রাইব কৰিব কাষতে থকা বেল আইকনটো ক্লিক কৰিব।
ঠিক আছে, ভাল লাগিল হরিনাম শুনি, ধন্যবাদ দিছো।